এইয়া পৰা ব্যস্ত একদম, মানে গাড়ীত উঠি ফুৰিবলৈ পালে আৰু একো নালাগে। এইটো হ'ল মোৰ মৰমৰ ভাগিনটো আৰু এয়া হ'ল মা, মানে ভণ্টিৰ শাহু। এইফালে আহিলে এতিয়া ভাগিন আৰু ভাগিনটোৰ লগত এইফালে নিচায়েক, নিচায়েকৰ গাড়ীত উঠি অকণমান ফুৰি আহিলেগৈ আৰু ৰাস্তাৰ পৰা আহিলেগৈ এইফালে পূৰা ধুনীয়াকৈ একদম গাড়ীত উঠি আছে। নামিবলৈ মন নাই, এইফালে পূৰা ধুনীয়াকৈ টাইটকৈ ধৰি লৈছে। এইয়া পানী পানীও নাখায় মানে, অকল গাড়ী আৰু এইফালে কি ক'ম, এইয়া পূৰা ব্যস্ত। মানে এতিয়া যায় নামিলে বাৰু, এতিয়া নমাৰ পাছতে আৰু আমিও ধুনীয়াকৈ যাওঁ এতিয়া ভিতৰলৈ। আহি মানে ভিতৰলৈ যাব পৰাই নাই, আহিছে ভণ্টিহঁতৰ ঘৰলৈ, তাক এপাক ফুৰাই আনিলেগৈ। তাৰপাছতে এতিয়া যাওঁ বলক ভিতৰলৈ। এয়া মই আহিছোঁ আৰু এয়া আমাৰ তেওঁ। এতিয়া যাওঁ বলক ভিতৰলৈ। এতিয়া গৈ লৈ অলপ বহি মেলি লওঁ, তাৰপাছতে আৰু এইফালে নিচাৰ কোচত উঠিলেই আৰু এইফালে নিচাৰ কোচত মই অকণমান ল'ব বিচাৰিছোঁ। নাই, মোৰ কোচলৈ নাহে। এইফালে পৰা নিচাৰ কোচত উঠি ইফাল সিফাল কৰি আছে আৰু এইফালে বনাইছে চাহ ভণ্টিয়ে। এতিয়া চাহকাপ খাই লওঁ, চাহকাপ খাই লৈ আপোনালোকক ধুনীয়াকৈ লগ পাই আছোঁ। অ' লাষ্টত কিন্তু উঠিলে দেই, অকণমান মানে ল'ব পাৰিলোঁ আৰু ভাগ্য ভাল যে ল'বলৈ পালোঁ। লগ লৈছিলে যদিও কিন্তু মোৰ যাবৰেই হ'ল, উপায় নাই, এতিয়া যাবতো লাগিবই। ঘৰলৈ টাইম হৈ আহিছে, এতিয়া ঘৰ যাওঁ। এয়া আৰু শ্বৰ্ট মিনি ব্লগ আগবঢ়াই দিলোঁ। লাভ ইউ, বাই বাই।